নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আটাই ভালে কুশলে আছে আৰু ময়ো ভালে আছোঁ। আজি ৰাতিৰ সাজৰ কাৰণে এক কোৰমা বনাইছিলোঁ আৰু সেয়েহে ভাবিলোঁ আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰোঁ ভিডিঅ'টো মইনো কেনেকৈ বনালোঁ। এক কোৰমা একেবাৰে সহজ পদ্ধতিত বনালোঁ। আৰু প্ৰথমতে মই 4টা কণী লৈ লৈছোঁ আৰু কণীকেইটা বইল হ'বলৈ দিছোঁ। আৰু এইফালে কণী বইল কৰা হৈ গৈছে। এইফালে গেছত পেন এখন পাতি দিছোঁ আৰু সকলোৰে বনোৱা পদ্ধতিবিলাক বেলেগ বেলেগ নহয় জানো, আৰু মইনো কেনেকৈ বনালোঁ সেয়া আপোনালোকক শ্বেয়াৰ কৰিব বিচাৰিছোঁ। আৰু প্ৰথমতে মই তেল দি দিছোঁ ইয়াতে, আৰু এটা এটাকৈ কণীকেইটা মই দি দিছোঁ। আৰু অকণমান হালধি আৰু অকণমান নিমখ দি কণীকেইটা মই ধুনীয়াকৈ ভাজি ল'ম। আৰু বেছি ৰঙা কৰিবও নালাগে। এনে অকণমান ভাজ খালে হ'ল। আৰু অকণমান ভাজি মই কণীকেইটা নমাই লৈছোঁ। আৰু অকণমান তেল দি দিছোঁ ইয়াতে, আৰু ইয়াত সৰুকৈ কটা আদা আৰু নহৰু কেইফুটামান দিছোঁ। আৰু পিঁয়াজখিনি দি দিছোঁ। আৰু পিঁয়াজখিনি আধা ভাজ খোৱাত এতিয়া মই বিলাহীখিনি দিছোঁ, আৰু বিলাহীখিনি কাটি ৰাখিছিলোঁ সৰু সৰুকৈ। অকণমান চেনি দিছোঁ। আৰু এইখিনি ভজা হৈ গৈছে। এতিয়া এইখিনি মই নমাই ল'ম। নমাই লৈ ঠাণ্ডা হ'বলৈ দিম কিছু সময়। আৰু ঠাণ্ডা হোৱাৰ পিছত মিক্সিৰ জাৰটো লৈ লৈছোঁ, আৰু ইয়াত মই এইখিনি পেষ্ট বনাই ল'ম। আৰু কেইটামান কাজু তিয়াই থৈছিলোঁ, কাজুকেইটাও ইয়াৰ লগত একেলগে দি দিছোঁ। আৰু এইখিনি ধুনীয়া এটা পেষ্ট বনাই ল'লোঁ। আৰু এইফালে কেৰাহীটো উঠাই দিছোঁ আৰু অকণমান তেল দি দিলোঁ। আৰু তেজপাত দেখিলা, আৰু লং, ইলাচি, ডালচেনি অকণমান দি দিছোঁ, শুকান জলকীয়া 2টা। আৰু এতিয়া পেষ্ট বনাই থোৱা এইখিনি মই ঢালি দিছোঁ।
সোৱাদমতে নিমখ দিলোঁ আৰু অকণমান লাৰি চাৰি আৰু গেছটো একেবাৰে ল' ফ্লেমত দিয়াই আছে আৰু অকণমান জিৰাৰ গুড়ি আৰু অকণমান ধনিয়াৰ গুড়ি দি দিলোঁ আৰু অকণমান ৰঙা জলকীয়াৰ গুড়ি আৰু বিলাহীৰ কেঁচা গোন্ধটো নোযোৱালৈকে মই ভাজি আছোঁ আৰু এতিয়া অকণমান ইয়াত পানী দি দিছোঁ আৰু খুব ধুনীয়াকৈ উতল আহিছে এতিয়া মই কণীকেইটা ইয়াতে দি দিছোঁ আৰু ইতিমধ্যে মোৰ আঞ্জাখন হৈয়ে গৈছে একেবাৰে শেষত অকণমান গৰম মছলাৰ গুড়ি আৰু অকণমান ক্ৰীম দি দিছোঁ ইয়াতে আৰু এইখিনি কচুৰি মেথি আৰু খুব ধুনীয়া গোন্ধ ওলাইছে আৰু এতিয়া মই আঞ্জাখন নমাই ল'ম আৰু খুব ধুনীয়া হৈছিলে খাবলৈ আৰু ভিডিঅ'টো কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব